Hello everyone, Rasayani Bikriya aru Samikaran etu chapter or pora matric or ahibo logia jiman bula MCQ ase hei hokolu bula MCQ aji etu video ami discuss korim gotike video to tumala complete saba share koriba aru subscribe kori loba channel to jate next video upload diar loge loge tumi notification pai jao thik ase aru WhatsApp group or join hobole na pahoriba kiyono tat prottek dinai notun notun dhoror PDF MCQ PDF hok ba question answer PDF hok ba class notes hok সকলো ব্লক শেয়ার করা হয় গতিকে ডেসক্রিপশনৰ WhatsApp গ্রুপৰ লিংক থাকিব সকলোৱে তাত জয়েন হৈ লবা ঠিক আছে আৰু এতিয়া বোলা আমি ভিডিওটো আৰম্ভ কৰো আৰু আৰম্ভনিতে MCQ সলভ কৰা আগতে তোমালোকে লাইক এটা কৰি জনাই দি দিয়া আৰু ঠিক আছে সো ফার্স্ট কোৱেশ্চন সোৱা তলৰ কোনটো ৰাসায়নিক প্ৰক্ৰিয়া নহয় যে কেমিকেল প্ৰসেছ কোনটো নহয় যে পানীৰ বাষ্পীকৰণ শৰীৰত খাদ্যৰ হজম খাদ্যৰ প্ৰস্তুতিকৰণ আৰু মমৰ দহন কোনটো হ'ব বাৰু বাকী বিলাক তো হ'বই এটা মাত্ৰ নহ'ব হেতু হ'ব অপচন এ ঠিক আছে নেক্সট কোৱেশ্চন সোৱা হাইড্ৰক্লোৰিক এচিড মানে কি হ'ব HCl ঠিক আছে HCl লৰ টুকুৰাত ঢালিলে কি হ'ব যেতিয়া আমি লৰ টুকুৰাত HCl কি কৰিম ঢালি দিম মানে হাইড্ৰক্লোৰিক এচিড যেতিয়া আমি লৰ টুকুৰাৰ ওপৰত ঢালি দিম তেতিয়া কি হ'ব হৈছে এটা সবা chlorine gas aru lor hydroxide prostut hobo ne lor lobon aru pani prostut hobo c option of dia ase hydrogen gas aru lor chloride utpanna hobo lor chloride mane hobo lo mane iron hoy na nai iron guti FeCl thik ase aru kono bikriya na hoy boli koise etia option kon tu hobo ei tu hobo c thik ase jetia hydrochloric acid lor etukura upor thali dia hoy tere ki hobo hydrogen gas utpanna hobo আৰু আইৰন ক্লোৰাইড উৎপন্ন হ'ব অৰ্থাৎ লৰ ক্লোৰাইড যিটোটা আমি কোৱা হয় আইৰন ক্লোৰাইড এফিচিয়েল ঠিক আছে নেক্সট ওয়া বিক্ৰিয়া সম্পৰ্কে তলৰ কোনটো বাক্য অশুদ্ধ এটা চাব যে শুদ্ধ হোৱা নাই কিন্তু অশুদ্ধ হৈছে যে লেড অক্সাইডৰ বিজাৰণ কাৰ্বনৰ জাৰণ কাৰ্বন ডাই অক্সাইডৰ জাৰণ আৰু লেডৰ বিজাৰণ দিয়া আছে এতিয়া চাবা কি হৈছে যে এ অপচনত দিয়া আছে 4 আৰু 3 যে 4 আৰু 3 লাষ্টৰ দুটা অশুদ্ধ আকৌ বি দিয়া আছে 4 আৰু 2 সি দিয়া আছে 2 3 4 আৰু ডি দিয়া আছে সকলোবোৰটো নহয় দে ইয়াৰ পৰা হ'ব তোমালোকৰ যে অশুদ্ধ অশুদ্ধ হলে হ'ব তোমালোকৰ একটো এটো শুদ্ধয়ে অশুদ্ধ কোনটো হ'ব কাৰ্বনৰ জান এইটো কোনো কাৰণত নহয় ঠিক আছে আৰু কি হ'ব কাৰ্বন ডাই অক্সাইডৰ জান এইটোটো হয় কিন্তু লেডৰ বিজাৰণ এইটো তোমালোকৰ নহয় গতিকে অপচন কি শুদ্ধ হৈ গ'ল অপচন B. ঠিক আছে অপচন B টো কারেক্ট নেক্সট কোৱেশ্চন সোৱা বিক্ৰিয়াটো তলৰ কোনটোৰ উদাহৰণ ও ইয়াতে বিক্ৰিয়াটো নাহি গ'ল হা প্ৰিন্টিং বিক্ৰিয়াটো ইয়াতে মিষ্টেক হৈ গ'ল ঠিক আছে বাৰু এটো নেক্সট ভিডিঅ'ত মই টাইপিং কৰি গলা দি দিম আৰু হা নেক্সট পিডিএফত ঠিক আছে নেক্সট কোৱেশ্চন সোৱা তলৰ কোনটো প্ৰক্ৰিয়া ভৌতিক পৰিৱৰ্তন নহয় মানে ফিজিক্যাল senses ha physical sense nohoy photic poriborton ki hobo pani utolikoron lpg gasor dohon borof goli pani hoa bayu lobonor dobibuto hoa upor eta no etu hobo tomalokor option b lpg gasor dohon etu ki nohoy photic poriborton na baki bula pani utoli etu pani utoli ekdom photic bhabe utolibo thik ase aro borof goli boye ha borof jetia hot pai mane heat pai তেতিয়া যেতিয়া হিট পাব তেতিয়া কি হ'ব গলি যাব ঠিক আছে নেক্সট কোৱেশ্চন সোৱা তলৰ কোনটো তাপ শোষক প্ৰক্ৰিয়া তাপ শোষক মানে কি কৰে তাপ এবজৰ্ব কৰা প্ৰক্ৰিয়া ঠিক আছে যে সালফিউৰিক এচিডৰ লঘুকৰণ অপচন বি দিয়া আছে শুকান বৰফৰ উদ্ভৱপাতন চি দিয়া আছে জলীয় বাষ্পৰ ঘনীভৱন আৰু পানীৰ বাষ্পীকৰণ ঠিক আছে চ' ইয়াৰ পৰা হ'ব তোমালোকৰ বি টো হ'ব ঠিক আছে জলীয়দৰ বাষ্পীকৰণ এইটোতো নহ'ব আৰু কি হ'ব পানীৰ বাষ্পীকৰণ এইটো হ'ব ঠিক আছে গতিকে বি আৰু চি কোনটো অপচনৰ আছে চোৱা এক তিনি দুই দুই এইটো চোৱা অপচন ডি ডিৰ আছে দুই আৰু দুই আৰু চাৰি গতিকে ডিটো কাৰেক্ট নেক্সট কোৱেশ্যন চোৱা তলৰ কোনটো প্ৰক্ৰিয়াই ৰাসায়নিক বিক্ৰিয়া সূচায় যে পেট্ৰলৰ মুকলি অৱস্থাত ৰখা এইটোতো নহয়ে নহ'ব গেছ চিলিণ্ডাৰৰ ভিতৰত অতি উচ্চ চাপত অক্সিজেন সংৰক্ষণ কৰা এইটোও নহ'ব ইনকাৰেক্ট ঠিক আছে বায়ুৰ তৰলীকৰণ এইটোও নহ'ব ঠিক আছে এইটো লাষ্ট অপশ্যন দি হ'ব চোৱা যে বায়ুৰ উপস্থিতিত
কপাৰক অতি উষ্ণতাত গৰম কৰা, এইটো হ'ব অপশ্যন ডি ইজ কাৰেক্ট। নেক্সট কুৱেশ্যন চোৱা, তেলৰ এটা সতেজ নমুনা সংৰক্ষণ কৰিবলৈ হ'লে তলৰ কোনটো গেছ ব্যৱহাৰৰ বাবে উপযোগী হ'ব? এতিয়া চোৱা, দিয়া আছে নাইট্ৰজেন আৰু অক্সিজেন। এতিয়া চাবা আমি কি গেছ ৰাখোঁ, হিলিয়াম ৰাখোঁ নাইবা নাইট্ৰজেন ৰাখোঁ, ঠিক আছে? যেনিবা চিপছৰ পেকেট ধৰি ল'লোঁ, হা, চিপছৰ পেকেটত আমি কি ৰাখোঁ, আমি নাইট্ৰজেন গেছ ৰাখোঁ, হয়নে নাই? বহুদিনৰ কাৰণে ভালে ৰাখিবৰ কাৰণে চিপছৰ পেকেটত আমি কি গেছ ভৰাই ৰাখোঁ, নাইট্ৰজেন, যাতে চিপছখিনি ভালে থাকে, ঠিক আছে? চ' কি হ'ব, নাইট্ৰজেন, হিলিয়াম বা নাইট্ৰজেন, অপশ্যন বিটো কাৰেক্ট, আৰু বাকী অপশ্যন চাব নালাগিলে আৰু চি ডি, এইটো ইনকাৰেক্টেই হ'ব, ঠিক আছে? আৰু ইয়াতে এনচাৰ দিয়াও আছে। নেক্সট ওৱান, চূণৰ সৈতে পানীৰ বিক্ৰিয়া হৈছে সংযোজন বিক্ৰিয়া হ'ব নে দ্বি প্ৰতিস্থাপন হ'ব নে বিযোজন হ'ব নে প্ৰতিস্থাপন হ'ব? এইটো হ'ব তোমালোকৰ সংযোজন বিক্ৰিয়া। কি হ'ব, দুয়োটাৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি কি উৎপন্ন হ'ব, মানে চূণ আৰু পানীৰ বিক্ৰিয়া ঘটিব, ঠিক আছে? দুয়োটা এড হ'ব, মানে সংযোগ হ'ব, আৰু তাক কি কোৱা হয়, সংযোজন বিক্ৰিয়া। নেক্সট চোৱা, তলৰ কোনটো তাপোদ্ভৱ প্ৰক্ৰিয়া, তাপ উদ্ভৱ, ঠিক আছে, য'ত যিটো বিক্ৰিয়াত তাপ কি হয়, উদ্ভৱ হয়। চাবা যে এচিডৰ লঘুকৰণ, পানীৰ বাষ্পীকৰণ, কৰ্পূৰৰ ঊৰ্ধপাতন, মৰাচূণৰ সৈতে পানীৰ বিক্ৰিয়া, এইটো হ'ব যে তোমাৰ এইটো এচিডৰ লঘুকৰণ, এইটোতো হয়েই, ঠিক আছে, এটো হয়, কিন্তু বি পানীৰ বাষ্পীকৰণ, বিটো নহয়, ইনকাৰেক্ট। কৰ্পূৰৰ ঊৰ্ধপাতন, কৰ্পূৰ, এইটোও নহ'ব। মৰাচূণৰ সৈতে পানীৰ বিক্ৰিয়া, ইয়েছ, এইটো হ'ব। হাঁ, এ আৰু ডি কোনটোত আছে চোৱা, ডি এ, ডি আৰু এ, এইটো, ঠিক আছে, ডি আৰু এ, চ' অপশ্যন এটো কাৰেক্ট। নেক্সট কুৱেশ্যন চোৱা, যেতিয়া মেগনেচিয়ামৰ ফিটা বায়ুৰ উপস্থিতিত দহন কৰা হয় ছাইখিনি চাইনা পাত্ৰত সংগ্ৰহ কৰা হয়, ছাইখিনি হৈছে যে মেগনেচিয়াম নাইট্ৰেট নে মেগনেচিয়াম অক্সাইড? ইয়েছ, মেগনেচিয়াম অক্সাইড, আমি এনচাৰ পাই গ'লোঁ। যেতিয়া মেগনেচিয়ামে অক্সিজেনৰ, এতিয়া চোৱা, বায়ুৰ উপস্থিতি মানে কি, তাত অক্সিজেন আছে, হয়নে নাই? গতিকে অক্সিজেনৰ লগত কি হ'ব, যে মেগনেচিয়াম মানে এম জি প্লাছ অক্সিজেন, অ' টু, বিক্ৰিয়া কৰিলে কি উৎপন্ন হ'ব, এম জি অ', ঠিক আছে, এম জি অ'। গতিকে এম জি অ' মানে কি, মেগনেচিয়াম অক্সাইড, হয়নে নাই? অপশ্যন বি দিয়া আছে, মেগনেচিয়াম আছে, গতিকে মেগনেচিয়াম অক্সাইডটো হ'ব কাৰেক্ট এনচাৰ। নেক্সট ওৱান, কপাৰ ছালফেটো অতি উত্তপ্ত কৰিলে আমি কি পাম, কপাৰ অক্সাইড, আৰু কপাৰ অক্সাইডৰ অৱশেষ পোৱা যাব, কপাৰ চি ইউ টু অ'ৰ অৱশেষ পোৱা যাব, এইটো হ'ব বি, ঠিক আছে, আৰু চি, এই দুটা চাবলৈ কোনো দৰকাৰে নাই, মানে দুটা নহ'বই, যে চি ইউ টুৰ নাইবা কোনোটোৱে নহয় বা চি ইউ অ'ৰ অৱশেষ পোৱা যাব, এইবিলাক নহয়, হা, অপশ্যন বিটো কাৰেক্ট। নেক্সট চাবা, মানে মেট্ৰিকত যিবিলাক আহিব লাগে বা আহিব পাৰে সেইখিনিহে তোমালোকক মই পঢ়াই আছোঁ, ঠিক আছে? চ' এইটো চেনেলৰ ক্লাছখিনি তোমালোকৰ মোষ্ট একদম নিৰ্ভৰযোগ্য হ'ব আৰু, তোমালোকৰ বেলেগ চেনেল নাচালে হৈ যাব, এতিয়া ছাবস্ক্রাইব কৰি ৰাখিবা তোমালোকে। এতিয়া চাবা, তলৰ কোনটো কাৰ্য সাধাৰণতে কৰা নহয়, যে কপাৰ পাত্ৰত লঘু ছালফিউৰিক এচিড থোৱা বা ৰূপৰ পাত্ৰত কপাৰ ছালফেটৰ দ্ৰৱ থোৱা, ঠিক আছে, এইটোতো হয়েই, এইকেইটা হয়, যে কপাৰ পাত্ৰত জিংক ছালফেট দ্ৰৱ থোৱা, এইটো আমি থওঁৱে, কিন্তু জিংকৰ পাত্ৰত লঘু ছালফিউৰিক এচিড থোৱা, এইটো নহয়, অপশ্যন ডিটো কাৰেক্ট, ঠিক আছে, ডিটো হ'ব কাৰেক্ট। নেক্সট চাবা, লঘু ছালফিউৰিক এচিডৰ সৈতে জিংকৰ বিক্ৰিয়া হৈছে প্ৰতিস্থাপন আৰু ৰেডক্স বিক্ৰিয়া, সংযোজন আৰু বিযোজন বিক্ৰিয়া, ৰেডক্স আৰু ডি প্ৰতিস্থাপন নে অধক্ষেপণ আৰু ডি প্ৰতিস্থাপন? ইয়াৰ পৰা হ'ব তোমালোকৰ, এইটো হ'ব ৰেডক্স, ঠিক আছে, এইটো হ'ব ৰেডক্স আৰু প্ৰতিস্থাপন, গতিকে অপশ্যন এটো কাৰেক্ট। নেক্সট কুৱেশ্যন চোৱা, যেতিয়া লৌৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱ দুই বা তিনি ঘণ্টাৰ বাবে ডুবাই ৰাখি পিছত উলিয়াই আনি শোধন কৰা হয়, তেতিয়া লৌৰ গজালটোৰ ৰং কেনেকুৱা হ'ব বাৰু, ৰঙা হ'ব নে মুগা হ'ব নে ক'লা হ'ব? এই তিনিটাৰ এটাও নহ'ব, হ'ব কি, মটীয়া বৰণৰ, ঠিক আছে, চ' অপশ্যন ডি টু কাৰেক্ট। তলৰ কোনো প্ৰতিস্থাপন বিক্ৰিয়া, এতিয়া চোৱা, এম জি এম জি চি ইউ টু, তাৰপিছত দিয়া আছে যে মেগনেচিয়াম কাৰ্বনেট, ইফালে এম জি অ' আৰু ইফালে কাৰ্বন ডাই অক্সাইড, এইটো নহয় প্ৰতিস্থাপন বিক্ৰিয়া। তাৰপিছত চোৱা, ছডিয়াম আৰু ইয়াত দিয়া আছে ৱাটাৰ, ঠিক আছে, ছডিয়াম আৰু ৱাটাৰ, এন এ ৱেইটছ হৈ গ'ল, ছডিয়াম হাইড্ৰক্সাইড আৰু এইচ টু, এইটো হ'ব, ইয়েছ, অপশ্যন বি, অপশ্যন বিটো কাৰেক্ট, অপশ্যন বিটো হ'ব প্ৰতিস্থাপন বিক্ৰিয়া, আৰু বাকীবিলাক নহয়, হা, এইবিলাক নহয়। নেক্সট চোৱা,
এজিক বায়ুৰ সংস্পৰ্শ ৰাখিলে ইয়াৰ ওপৰত পৰা কলা প্ৰভাৱটো হৈছে যে এজি এন ও টু, তাৰপিছত এজি টু এছ, এজি অ' আৰু এজি চি অ' টু। ঠিক আছে, চ' ইয়াৰ পৰা যিটো কাৰেক্ট অপশ্যন হ'ব সেইটো হ'ব এজি টু এছ, এইটো হ'ব অপশ্যন বিটো কাৰেক্ট। ঠিক আছে, নেক্সট কুৱেশ্যন চোৱা, যেতিয়া অম্লপানীৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ বয় কি ধৰণৰ ৰাসায়নিক বিক্ৰিয়া ঘটে? সেইটো হ'ব তোমালোকৰ ডিপ'জিশ্যন বিক্ৰিয়া, এইটো নহ'ব, এইটো কেঞ্চেল। সংযোজন বিক্ৰিয়া, এইটোও কেঞ্চেল। প্ৰতিস্থাপন বিক্ৰিয়া, এইটোও নহয়, হ'ব কি ডি। ওপৰৰ তিনিটাৰ এটাও কাৰেক্ট নহয়, ডিটো কাৰেক্ট হ'ব। ঠিক আছে, নেক্সট চোৱা, চি আৰু তেলজাতীয় খাদ্যবস্তুৰ জাৰণ হোৱাৰ ফলত দুৰ্গন্ধ আৰু খাবৰ অনুপযোগী হোৱা প্ৰক্ৰিয়াটো হৈছে বীজাৰণ নে চিৰ দুৰ্গন্ধিতা নে ক্ষয় হ'ব নে প্ৰতিজাৰ, এইটো হ'ব তোমালোকৰ দুৰ্গন্ধিতা। ঠিক আছে, অপশ্যন বিটো কাৰেক্ট। এতিয়া চাবা, এইখিনিয়ে আছিলে এম চি কিউ যিখিনি মেট্ৰিকত আহিব পৰা চান্স আছে। আৰু তোমালোকৰ এইখিনিতে এটা ইম্পৰ্টেণ্ট আপডেট দিব বিচাৰিছোঁ যে কোনোবাই যদি এতিয়াও মেথ চায়েন্স বা ইংলিছৰ ক্লাছ কৰিব বিচাৰি আছে দেন তোমালোকে ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিবা। ক্লাছবিলাক হৈছে একেবাৰে ফিজ মাত্ৰ 199। ঠিক আছে, 199ত তোমালোকৰ চাৰিমাহ মেট্ৰিকলৈ যিমান দিন আছে আৰু সিমান দিন তোমালোকে পঢ়িবলৈ পাই যাবা, মানে তোমালোকৰ নলেজটো বুষ্ট কৰিব পাৰিবা। ঠিক আছে, চ' মাৰ্কো তোমালোকৰ ইনক্ৰিজ হ'ব। চ' যদি ল'ব বিচৰা কোৰ্চটো তাত থাকিব মেথ চায়েন্স এণ্ড ইংলিছ গ্ৰামাৰ তিনিওটা থাকিব। চ' 199 পে' কৰিলেই হ'ল, ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটো তোমালোকে যোগাযোগ কৰিবা। ঠিক আছে, থেংক ইউ।